ষ্টুডেণ্টছ এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি থ্ৰীৰ বাবে আই টি ছাবজেক্টৰ ওপৰত মই আৰু কিছুমান ইম্পৰ্টেণ্ট আৰু এক্সপেক্টেড কুৱেশ্যন আনচাৰবোৰৰ সৈতে মই পাৰ্ট টু ভিডিঅ' লৈ আহিছোঁ ইয়াৰ আগত যদি তোমালোকে পাৰ্ট ওৱান ভিডিঅ'টো চোৱা নাই তোমালোকে ডেছক্ৰিপশ্যনত লিংক পাই যাবা তোমালোকে তাৰ পৰা চাই ল'ব পাৰিবা মই এই ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰৰ সৈতে যিটো ভিডিঅ' আনি আছোঁ ইয়াৰে মই এটা চিৰিজ বনাই আছোঁ ছ' এই চিৰিজটোত চাৰিটা বা পাঁচটা ভিডিঅ' থাকিব ত' তোমালোকে সেই ভিডিঅ' গোটেই ভিডিঅ'বোৰ যদি চাই লোৱা তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট তোমালোকে জব ৰোল কিতাপখনৰ পৰা যি প্ৰশ্ন নাহককে তোমালোকে পাৰিবা চ' তোমালোকে সকলো এন এন্সাৰ ধুনীয়াকৈ লিখিব পাৰিবা ছ' আহা আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াতে মই এন্সাৰবোৰ ইংলিছতো দিছোঁ আৰু অসমীয়াটো দিছোঁ তোমালোকৰ যদি এন্সাৰ নাই তোমালোকে ইয়াৰ পৰা লিখি ল'ব পাৰিবা ছ' আহা আজি ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান হোৱাট ডু ইউ মিন বাই এনালাইজিং ডাটা ইন স্প্ৰেডশ্বিট অৰ্থাৎ ডাটা বিশ্লেষণ বুলিলেই কি বুজা এনালাইজিং ডাটা ইজ দ্য প্ৰচেছ টু এক্সট্ৰেক্ট ইউজফুল ইনফৰমেশ্যন ফৰ মেকিং ইফেক্টিভ ডিচিশ্যনছ অৰ্থাৎ ডাটা বিশ্লেষণ হৈছে কাৰ্যকৰী সিদ্ধান্ত লোৱাৰ বাবে উপযোগী তথ্য আহৰণ কৰাৰ প্ৰক্ৰিয়া আমি এতিয়া দুই নম্বৰ প্ৰশ্নটো চাই লওঁ যে ৱাই ডু ইউ ইউজ কনছলিডেট ফাংচন ইন স্প্ৰেডশ্বীট অৰ্থাৎ আমি স্প্ৰেডশ্বীটৰ একত্ৰিকৰণ ফাংচন কিয় ব্যৱহাৰ কৰোঁ কনচলিডেট ফাংচন ইজ ইউজ টু কম্বাইন ইনফৰমেচন ফ্ৰম মাল্টিপল শ্বিটছ অফ দ্য স্প্ৰেডশ্বীট ইন ওৱান প্লেচ টু ছামাৰাইজ দ্য ইনফৰমেশ্যন অৰ্থাৎ ট্ৰেণ্ড আৰু চিনাক্ত কৰাৰ বাবে বিভিন্ন ডাটা চাবলৈ অৰ্থাৎ ইয়াতে এটা ফাংচন ইয়াতে তোমালোকে কমাই দি ল'ব পাৰা ট্ৰেণ্ড আৰু চিনাক্ত কৰাৰ বাবে বিভিন্ন ডাটা চাবলৈ আৰু তুলনা কৰিবলৈ একক স্প্ৰেডশ্বীটত একত্ৰিত ফাংচন ব্যৱহাৰ কৰা হয় তোমালোকে ইয়াতে একত্ৰিত ফাংচনৰ পিছত ইংলিছ টৰ্মটো লিখি দিবা তেতিয়াহ'লে কি হয় এক্সামিনাৰৰ বাবে সুবিধা হয় চ' কনচলিডেইট এটা দি এটা হ'ব কনচলিডেইট ফাংচন এতিয়া ইংলিছ টাৰ্মটো তোমালোকে ব্ৰেকেটত লিখি দিবা নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী ৰাইট দ্য ষ্টেপছ টু ক্ৰিয়েট চিনেৰিঅ' দৃশ্যপট সৃষ্টি কৰিবলৈ পদক্ষেপবোৰ লিখা দ্য ষ্টেপছ টু ক্ৰিয়েট চিনেৰিঅ' আৰ এছ ফ'ল'ছ চিলেক্ট দ্য চেলছ উইচ কণ্টেইনছ ভেলুছ ইন দ্য শ্বি ডেট নিডছ টু বি চেইঞ্জ এইটো ৰোমান ওৱান আছিলে চ' দুই নম্বৰ ষ্টেপটো হ'ব ৰোমান টু চুজ টুল্ছ চিনেৰিঅ'জ উইল অ'পেন চিনেৰিঅ' ডাইলগ বক্স ডাইলগ উইণ্ডো ৰোমান থ্ৰী এণ্টাৰ এ নেম ফৰ দ্য নিউ চিনেৰিঅ' এণ্ড লিভ দ্য আদাৰ ফিল্ড আনচেঞ্জ ৰোমান ফ'ৰ ক্লিক অন অ'কে ৰোমান ফাইভ দিছ উইল ক্ৰিয়েট আ নিউ চিনেৰিঅ' উইচ ইজ এক্টিভেটেড অট'মেটিকেলি অৰ্থাৎ চিনেৰিঅ' সৃষ্টি কৰাৰ পদক্ষেপবোৰ হ'ল যে পৰিৱৰ্তন কৰিব লগা শ্বীটত থকা ভেলু ভেলু থকা চেলবোৰ বাছনি কৰা ৰোমান টু টুল মেনুৰ পৰা চিনেৰিঅ' বাছনি কৰা যিয়ে চিনেৰিঅ' ডায়লগ উইণ্ডো খুলিব ৰোমান থ্ৰীয়ে নতুন চিনেৰিঅ'ৰ বাবে এটা নাম এণ্টাৰ কৰা আৰু আন ফিলছবোৰ অপৰিৱৰ্তিত ৰাখিবা ৰোমান ফ'ৰ অ'কে বাটনত ক্লিক কৰা ৰোমান ফাইভ ই এক নতুন চিনেৰীৰ সৃষ্টি কৰিব যি স্বয়ংক্ৰিয়ভাৱে সক্ৰিয় হয় চ' এইটো আমাৰ কুৱেশ্যন নাম্বাৰ থ্ৰী আছিলে কুৱেশ্যন নাম্বাৰ ফ'ৰ হ'ব যে হোৱাট ইজ দ্য কীবৰ্ড শ্বৰ্টকাট অ শ্বৰ্টকাট কি টু অপেন দ্য টেম্পলেট ডায়লগ বক্স ইন লেব্ৰেৰী অফিচ ৰাইটাৰ মই ইয়াতে দুটা ৱৰ্ডেই দিছোঁ তোমালোকে এইচ এছ এল চি টুৱেণ্টি তোমালোকে ইংলিছতো কুৱেশ্যন পাবা অসমীয়াটো কুৱেশ্যন পাবা হিন্দীটো পাবা চ' তোমালোকে ইয়াতে ইংলিছবিলাকো চাই ল'বা ছ' মই ইয়াতে কীবৰ্ড শ্বৰ্টকাট হিচাপে আহিব পাৰে বা শ্বৰ্টকাট কি বুলি আহিব পাৰে সেইবাবে মই দুটা ৱৰ্ডে অব্লিট দি দিছোঁ তাতে ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব ওৱান মাৰ্কৰ কুৱেশ্যন হ'ব বা তোমালোকৰ ফিলিং দিচাপে আহিব পাৰে চ' লিব্ৰি অফিচ ৰাইটাৰৰ টেমপ্লেট ডাইলগ বক্সটো খুলিবলৈ কীবৰ্ড শ্বৰ্টকাট কি এনচাৰ হ'ব চি টি আৰ এ প্লাছ শ্বিফ্ট প্লাছ এন অৰ্থাৎ চি টি আৰ এল শ্বিফ্ট আৰু এনটো আমি একেলগে প্ৰেছ কৰিলে আমাৰ টেম্প্লেট ডাইলগ বক্সটো খোল খাব নেক্সট প্ৰশ্নটো এইটো বিৰাট ইম্পৰ্টেণ্ট কুৱেশ্যন নহয় এইটো অহাৰ খুবেই সম্ভাৱনা আছে পচিবিলিটিছে প্ৰবেবল কুৱেশ্যন বুলি ক'ব পাৰি এইটো এটা অহাৰ চান্স আছে ছ' ৰাইট থ্ৰী ডাটা এনালিচিছ ছফ্টৱেৰ তিনিটা ডাটা বিশ্লেষণ ছফ্টৱেৰৰ নাম লিখা মই তিনিটা দিছোঁ একজামত তোমাৰ দুটাও আহিব পাৰে ছ' এম এছ এক্সেল লেব্ৰ অফিচ কাল্ক এণ্ড পাইথন এইটো তোমালোকে নাই যদি তোমালোকে লিখি ল'ব পাৰা কুৱেশ্যন নম্বৰ ছিক্স উইচ একচনছ আৰ নট ৰেকৰ্ডেড বাই মেক্ৰ' অৰ্থাৎ কোনবোৰ কাৰ্য মেক্ৰৰ দ্বাৰা ৰেকৰ্ড কৰা নহয় মেক্ৰ' দাছ নট ৰেকৰ্ড দা ফলিং একশ্যনছ অ'পেনিং অফ উইণ্ড'জ একশ্যনছ কেৰিড আউট ইন আনাদাৰ উইণ্ড'জ দেন ৱেৰ দ্য ৰেকৰ্ডিং ওৱাৰ ষ্টাৰ্টেড উইণ্ড' উইচিং একশ্যনছ ডেট আৰ নট ৰিলেটেড টু দ্য স্প্ৰেডশ্বিট কণ্ট্ৰিজ অৰ্থাৎ এই চাৰিটা কাৰ্য আমাৰ মেক্ৰ'ৰ দ্বাৰা ৰেকৰ্ড কেতিয়াও নহয় ছ' অসমীয়াত যদি কওঁ যে উইণ্ড' খোলা আমি যদি যিকোনো এটা উইণ্ড' যদি আমি খোলোঁ সেই খোলা কাৰ্যটো আমাৰ মেক্ৰই ৰেকৰ্ড নকৰে বা যিটো উইণ্ড'ত আমি মেক্ৰ'টো ৰেকৰ্ডিং অন কৰিছোঁ তাৰ বাদে যদি আমি বেলেগ উইণ্ড' এটা যদি আমি কাম কৰি থাকোঁ তেতিয়াহ'লে সেইটো আমাৰ ৰেকৰ্ড নকৰে উইণ্ড' চুইচিং অৰ্থাৎ এটা উইণ্ড'ৰ পৰা আনটো উইণ্ড'ত আমি মুভ কৰোঁ যদি তেতিয়াহ'লে সেই উইণ্ড'টোক আমাৰ আমাৰ সেই ৰে কাৰ্যখিনিও আমাৰ মেক্ৰই ৰেকৰ্ড নকৰে আৰু চাৰিটা স্প্ৰেডশ্বিটৰ লগত ৰিলেটেড যদি নহয় তেতিয়াহ'লে সেইটো সেই কাৰ্যটো আমাৰ কি হয় মেক্ৰই ৰেকৰ্ড নকৰে চ' এই কুৱেশ্যনটো তোমালোকৰ এম চি কিউ হিচাপে আহিব পাৰে নাইবা ফিল ইন দ্য ব্লেংকছ হিচাপে আহিব পাৰে যিকোনো এটা চেণ্টেঞ্চ দি পেলাই আহিব পাৰে যে এইটো কোনটো মেক্ৰ'ৰ বা ট্ৰুফলছ হিচাপে আহিব পাৰে যে এইটো মেক্ৰ ৰেকৰ্ড কৰে বা নকৰে তেনেকুৱা হিচাপতো আহিব পাৰে চাই ল'বা বাক্যকেইটা কুৱেশ্যন নম্বৰ ছেভেন ৰাইট এ শ্বৰ্ট নোট অন হোৱাট ইফ চিনেৰিঅ' এইটো আৰু এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আহিব পাৰে চমু টোকাৰ বাবে ছ' হোৱাট ইফ চিনেৰিঅ' ইজ আছেট অফ ভেলুজ ডেট কেন বি ইউজ উইদিন দ্য কেলকুলেশ্যনছ ইন দ্য স্প্ৰেডশ্বিট এ নেইম ইজ গিভেন টু দ্য চিনেৰিঅ' এণ্ড ছেভেৰেল চিনেৰিঅ'ছ কেন বি ক্ৰিয়েটেড অন দ্য চেইম শ্বেট হোৱাট ইফফ চিনেৰিঅ' হৈছে মূল্যৰ এক সংহতি যাক স্প্ৰেডশ্বীটত গণনাৰ ভিতৰত ব্যৱহাৰ কৰিব পাৰি চিনেৰিঅ'ৰ এটা নাম দিয়া হয় আৰু একেখন শ্বীটত কেইবাটাও চিনেৰিঅ'ৰ সৃষ্টি কৰিব পাৰি তোমালোকৰ এন্সাৰ যদি নাই তোমালোকে লিখি ল'বা কুৱেশ্যন নম্বৰ এইট ৰাইট ট্ৰু অৰ ফলচ চ' ইয়াতে মই গুৰুত্বপূৰ্ণ দুটা বাক্য পাইছোঁ চ' মই ট্ৰু ফলচ হিচাপে ট্ৰু ফলচৰ বাবে কুৱেশ্যনৰ বাবে মই দি দিছোঁ তোমালোকে চাই ল'ব এই বাক্যকেইটা শ্বেয়াৰ স্প্ৰেডশ্বীট ইজ আছেইম শ্বিট দাট কেন বি এক্সেছ বাই মোৰ দেন ওৱান ইউজাৰ এণ্ড কেন এলাও দেম টু মেক চেইঞ্জেছ চাইমলটেইনিয়াছলি অৰ্থাৎ ভাগ বতৰা কৰা স্প্ৰেডশ্বীট হৈছে একেখন শ্বিট যাক একাধিক ব্যৱহাৰকাৰীয়ে প্ৰৱেশ কৰিব পাৰে আৰু সেইবোৰক একেলগে পৰিৱৰ্তন কৰিবলৈ অনুমতি দিব পাৰে অৰ্থাৎ এইটো বাক্য সঁচা নে মিছা এনচাৰ হ'ব ট্ৰু অৰ্থাৎ সঁচা ৰোমাণ্টু শ্বেয়াৰিং এ স্প্ৰেডশ্বীট এলাউজ ৱৰ্কিং ইন কলাবৰেশ্যন ছ' ডেট এভৰি ওৱান কেন কনট্ৰিবিউট মেক চেঞ্জেছ এন ভিউট অৰ্থাৎ স্প্ৰেডশ্বীট এখন ভাগ বতৰা কৰিলে সহযোগিতাত কাম কৰিব পাৰে যাতে সকলোৱে অৱদান আগবঢ়াব পাৰে পৰিৱৰ্তন কৰিব পাৰে আৰু ইয়াক চাব পাৰে অৰ্থাৎ আমি যেতিয়া স্প্ৰেডশ্বীট স্প্ৰেডশ্বীট যেতিয়া আমি শ্বেয়াৰ কৰোঁ তেতিয়া এই স্প্ৰেডশ্বীটত কি সবে অৱদান আগবঢ়াব পাৰে যাৰ লগত শ্বেয়াৰ কৰা হৈছে আৰু সকলোৱে চেঞ্জ কৰ ডাটা চেঞ্জ কৰিব পাৰে আৰু সকলোৱে ডাটাবোৰ চাব পাৰে চ' এই বাক্যটো কি হ'ব আমাৰ সঁচা বুলি কোৱা হৈছে ইয়াতে আমাৰ নিগেটিভ ৱেটো নিগেটিভ বা ঋণাত্মক চেঞ্চৰটো আমাৰ বাক্যটো দিব পাৰে যে নকৰে বুলি তেনেকুৱা ক্ষেত্ৰত এন্সাৰটো কি হ'ব আমি মিছা বুলি দিব লাগিব অৰ্থাৎ ফলচ দিব লাগিব চ' বাক্য দুটা তোমালোকে ভালদৰে চাই ল'বা নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন ডাটা এণ্ড ইনফৰমেশ্যন অৰ্থাৎ ডাটা আৰু ডাটা আৰু তথ্যৰ মাজত পাৰ্থক্য লিখা ইয়াতে লিখিছে ডাটা মিনছ ৰ ফেক্স আৰু ইট মে বি ষ্ট'ৰ্ড ইন দ্য ফৰ্ম অফ ইয়াতে আমি যদি একজেক্ট যদি মই ইংলিছটো লিখোঁ ইয়াতে তথ্য নিদি পেলাই ডাটা আৰু ইনফৰমেশ্যন দি দিবা তোমালোকে ইনফৰ্মেশ্যন একজেক্ট ইংলিছ টাৰ্মটো এইটোৱে হ'ব কাৰণ ডাটা বুলি ক'লেও আমি তথ্য বুলি বুজ তথ্যই কওঁ আমি কেঁচা তথ্য যিটো কোৱা হয় ৰ ফেক্স ত' এইকেইটা ইনফৰমেশ্যন টাৰ্মটোৱে অসমীয়াত লিখিলে ভাল হ'ব ডাটা আৰু ইনফৰমেচনৰ মাজত পাৰ্থক্য কি ছ' ডাটা মিনছ ৰ' ফেক্স ইট মে বি ষ্ট'ৰ্ড ইন দ্য ফৰ্ম অফ টেক্সট গ্ৰাফিক্স অডিঅ' অ'ৰ ভিডিঅ' ভেৰ ইজ ইনফৰমেশ্যন ইজ দ্য প্ৰচেছ ডাটা অৰ অৰ্গেনাইজড ফৰ্ম অফ ডাটা তথ্যৰ অৰ্থ হৈছে কেঁচা তথ্য কেঁচা তথ্য বুলি ক'লে আমাৰ কি হয় যিটো আমাৰ প্ৰচেছ কৰা নহয় সেইটো কোৱা হৈছে ইয়াক পাঠ গ্ৰাফিক্স অডিঅ' আৰু ভিডিঅ'ৰ ৰূপত সংৰক্ষণ কৰা হ'ব পাৰে আনহাতে তথ্য হৈছে অৰ্থাৎ ইনফৰ্মেশ্যন হৈছে সংসাধিত তথ্য অৰ্থাৎ ইনফৰ্মেশ্যন ইয়াতে ইনফৰ্মেশ্যন লিখিব পাৰা ইনফৰ্মেশ্যন হৈছে সংসাধিত তথ্য বা সংগঠিত তথ্যৰ প্ৰকাৰ অৰ্থাৎ ডাটা যদি আমি কওঁ ডাটা ডেফিনেশ্যনটো যে হোৱাট এভাৰ ৱি টাইপ অন দ্য কীবোৰ্ড ইজ কল্ড ডাটা অৰ্থাৎ কীবৰ্ডত আমি যি টাইপ কৰোঁ কমা হ'ব পাৰে চেমিকলন হ'ব পাৰে ছিংগল লেটাৰ হ'ব পাৰে বা ছিংগল নাম্বাৰ হ'ব পাৰে সেইটোৱে ডাটা আৰু ইনফৰ্মেশ্যন কি হ'ল এৰেঞ্জমেণ্ট অফ ডাটা ইন এন অৰ্গেনাইজড মানে স্কুল ইনফৰমেশ্যন অৰ্থাৎ ডাটা বোৰক যেতিয়া আমি সংগঠিত ৰূপত যেতিয়া আমি সজাওঁ তেতিয়াহ'লে এইটোৱে এটা ইনফৰমেচন বুলি কোৱা হয় আৰু ডাটাৰ কিবা অৰ্থ থাকিবও পাৰে নাথাকিবও পাৰে অৰ্থাৎ ডাটা মে' অ' মেনত হেভ এনি মিনিং ভেট ইজ ইনফৰমেশ্যন মাষ্ট হেভ এ মিনিং অৰ্থাৎ অৰ্থাৎ ডাটা ডাটাৰ মিনিং থাকিবও পাৰে নাথাকিবও পাৰে কিন্তু ইনফৰ্মেশ্যনৰ এটা সম্পূৰ্ণ তথ্য থাকিবই সম্পূৰ্ণ তথ্য ওলালেহে ই এটা ইনফৰ্মেশ্যন হ'ব যেনেকৈ মই যদি কওঁ আই আই এম এন ইণ্ডিয়ান ইয়াতে আই আই এম এন ইণ্ডিয়ান বুলি ক'লে ইয়াতে আইটো হ'ব এটা ডাটা এমটো হ'ব এটা ডাটা ইয়াতে এন এটা মিছ হৈছে চ' এনটো হ'ব এটা ডাটা ইণ্ডিয়ানটো হ'ব এটা ডাটা চ' সিহঁতৰ কিবা সম্পূৰ্ণ অৰ্থ ওলোৱা নাই কিন্তু এই ৱৰ্ডবিলাকক যেতিয়া মই ছিষ্টেমেটিক অৰ্গেনাইজ ৰূপত যেতিয়া মই যেতিয়া সজাই দিলোঁ চিৰিয়েলি তেতিয়া ই এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিছে ছ' চেপাৰেটলি ছেপাৰেটলি কি হয় ই এটা ডাটা আৰু কমপ্লিট কমপ্লিট হিচাপে ই এটা কি ইনফৰ্মেশ্যন অৰ্থাৎ সম্পূৰ্ণ লগ লগাই পেলাই এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিছে সেইবাবে এইটো এটা ইনফৰ্মেশ্যন আৰু পৃথকে পৃথকে এইবোৰ এটা এটা ডাটা চ' তোমালোকে এইটো এন্সাৰ লিখোঁতে তোমালোকে মই কোৱা কথাখিনি তোমালোকে সংযোগ কৰি দিব পাৰা চ' নেক্সট প্ৰশ্নলৈ আহিছো কুৱেশ্যন নম্বৰ টেন হোৱাট ইজ আ ডাটা বেজ অৰ্থাৎ ডাটা বেছ কি আ ডাটা বেছ ইজ এ কালেকশ্যন অফ লজিকেলি ৰিলেটেড ডাটা আইটেম ষ্ট'ৰ্ড ইন এন অৰ্গেনাইজ মেনাৰ অৰ্থাৎ ডাটা বেছ হৈছে এক সংগঠিত প্ৰকাৰে সঞ্চিত যৌক্তিকভাৱে সম্পৰ্কিত ডাটা আইটেমৰ এক সংগ্ৰহ নেক্সট প্ৰশ্ন ৰাইট শ্বৰ্ট নোট অন ডি ভি এম এছ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ডি ভি এম এছৰ ওপৰত চমু টোকা লিখা এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন ছ' দ্য ছফটৱেৰ দট ইজ ইউজ টু ক্ৰিয়েট আপডেট এণ্ড ৰিট্ৰিভ ডাটা ফ্ৰম ডাটা বেজ ইজ নৌন এজ ডি ভি এম এছ ডাটা বেজৰ পৰা ডাটা সৃষ্টি আপডেট আৰু উদ্ধাৰ কৰিবলৈ ডা ব্যৱহাৰ কৰা ছফ্টৱেৰটোকে ডি ভি এম এছ বুলি কোৱা হয় চ' আৰম্ভণিতে ইয়াতে তোমাৰ ইংলিছত যদি লিখা ইয়াতে আৰম্ভণিতে তোমালোকে এটা বাক্য লিখি দিব পাৰা যে ডি ভি এম এছ ষ্টেণ্ডছ ফৰ ডাটা বেইজ এই বাক্যটো তোমালোকে যদি এড কৰি দিয়া ভাল হ'ব আৰু যিটো চমুটোকা লিখিব দিছে ছ' ডাটা বেছ মেনেজমেণ্ট ছিষ্টেম এই বাক্যটো ইংলিছত যদি লিখা এড কৰি দিবা তাৰপিছত তোমালোকে নেক্সট লাইনটো লিখিবা আৰু অসমীয়াত যদি লিখা তেতিয়াহ'লে ডি ভি এম এছ আৰু কি লিখিবা ডি ভি এম এছৰ সম্পূৰ্ণ ৰূপ সম্পূৰ্ণ ৰূপ হ'ল বুলি কয় তোমালোকে ইংলিছ টৰ্মটো লিখিব লাগিব গোটেই সম্পূৰ্ণৰূপটো ইংলিছত ডাটা বেজ মেনেজমেণ্ট চ' এইধৰণে তোমালোকে লিখি দিবা এনচাৰৰ লগত আৰু এক লাইন সংযোগ কৰি দিব পাৰা এইটোত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ভাবে নেক্সট কোশ্চেন নাম্বার টুয়েলভ রাইটার শর্ট নোট অন ডাটা মডেল অর্থাৎ ডাটা মডেলের ওপর এটা সমো লিখা ডাটা মডেল ইজ আ স্ট্রাকচার অফ আ ডেটাবেস দ্যাট ডেসক্রাইবস দ্য ম্যানার ইন উইচ ডাটা উইল বি স্টোরড এন্ড রিট্রিভড অর্থাৎ ডাটা মডেল হইছে এক ডাটাবেজের এক গাঁথনি ডেটা ডাটা কেনদর সংরক্ষণ আর পুনরুদ্ধার করা হব তাকে বর্ণনা করে কোশ্চেন নাম্বার থার্টিন রাইটার শর্ট নোট অন হাইরাইটিক ডাটা মডেল অর্থাৎ পদানুক্রমিক ডাটা মডেলের এটা একটা লিখা এন ডিছ ডাটা মডেল দ্য ডাটা ইজ অৰ্গেনাইজ ইন টু এ ট্ৰি লাইক ষ্ট্ৰাকচাৰ দ্য ডাটা ইজ ষ্ট'ৰ্ড ইন দ্য ফৰ্ম অফ ৰেকৰ্ডছ অৰ্থাৎ এই ডাটা মডেলত ডাটা বোৰ গছৰ দৰে গাঁথনিত সংগঠিত হৈ থাকে এটা ট্ৰিৰ দৰে আমাৰ এটা শ্বেপত ডাটাবোৰ ডাটা বেজৰ শ্বেপটো আমাৰ ট্ৰিৰ দৰে থাকে আৰু সেই ষ্ট্ৰাকচাৰতে ডাটা বোৰ ষ্ট'ৰ হৈ থাকে চ' তথ্যবোৰ ৰেকৰ্ডৰ ৰূপত সংৰক্ষণ কৰা হয় কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হোৱাট ইজ নেটৱৰ্ক ডাটা মডেল চ' এই ডাটা বিভিন্ন ডাটা মডেল এতিয়া মই দিছোঁ যি কিতাপত যিকেইটা আছে তোমালোকে চাই ল'ব তাৰপৰা যিকোনো এটা ডাটা মডেলৰ ওপৰত চমু টকা অহাৰ সম্ভাৱনা আছে চ' ইন দিছ ডাটা মডেল মাল্টিপল ৰেকৰ্ডছ আৰ লিংক টু ছেইম মাষ্টাৰ ফাইল ইট ইজ অলছ' কনচিডাৰ্ড এজ এন ইনভাৰ্টেড ট্ৰি ৱেৰ মাষ্টাৰ ইজ প্ৰেজেণ্ট ইন দ্য বটম অৱ দ্য ট্ৰি এণ্ড দ্য ব্ৰাঞ্চেছ কনটেইন ইনফৰমেশ্যন লিংক টু দ্য মাষ্টাৰ অৰ্থাৎ এই মডেলত একাধিক ৰেকৰ্ড একেটা মাষ্টাৰ ফাইলৰ সৈতে লিংক কৰা হৈছে ইয়াক ওলোটা গছ বুলিও গণ্য কৰা হয় য'ত গছৰ তেলত মাষ্টাৰ থাকে আৰু ডালবোৰত মাষ্টাৰৰ সৈতে সম্পৰ্কিত তথ্য থাকে অৰ্থাৎ ব্ৰাঞ্চবোৰ কি হয় মাষ্টাৰৰ লগত লিংক থাকে কোৱা হৈছে যে তেনেকুৱা এটা ষ্ট্ৰাকচাৰক আমি কি বুলি কওঁ নেটৱৰ্ক ডাটা মডেল বুলি কওঁ কুৱেশ্যন নম্বৰ ফিফটিন হু প্ৰপ'জ ৰিলেচনেল ডাটা বেজ মডেল ৰিলেশ্যনেল ডাটা বেজ মডেল কোনে প্ৰস্তাৱ কৰিছে দিছ ইজ এন ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰ এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি থ্ৰী ফ'ৰ ওৱান মাৰ্ক কুৱেশ্যন ৱান মাৰ্ক কুৱেশ্যন হ'ব সেইটো তোমাৰ ফিল ইন দ্য ব্লেংকছ হিচাপে আহিব পাৰে বা ট্ৰু ফলচ হিচাপেও আহিব পাৰে বা ৱান মাৰ্ক কুৱেশ্যন হিচাপেও আহিব পাৰে ডাটাছ মডেলটো ঊনৈছশ প্ৰস্তাৱিত হৈছিলে তোমালোকে ৰিলেচনেল শব্দটো লিখি দিব পাৰা ৰিলেশ্যনেল ডাটা বেজ মডেল নেক্সট প্ৰশ্ন অৰ্থাৎ আজিৰ ভিডিঅ'ৰ লাষ্ট প্ৰশ্নটো হ'ল ৰাইট এ শ্বৰ্ট নোট অনল ডাটা বেজ মডেল ৰিলেচনেল ডাটা বেজ মডেলৰ ওপৰত ৰিলেশ্যনেল ডাটা বেজ মডেল ইজ দ্য ম'ষ্ট কমন টাইপ অফ ডাটা বেজ মডেল দ্য ডাটা এলিমেণ্টছ আৰ ষ্ট'ৰ্ড ইন ডিফাৰেণ্ট টেবলছ মেইড আপ অফ ৰ'জ এণ্ড কলমছ অৰ্থাৎ সম্পৰ্কীয় ইয়াতে লিখি তোমালোকে সম্পৰ্কীয় যদিও লিখা ইয়াতে তোমালোকে ইংলিছ টাৰ্মটো কিন্তু লিখি দিবা ৰিলেশ্যনেল বুলি যিহেতু আই টিত কি হয় টাৰ্মবিলাক আমি যদিও অসমীয়াত লিখোঁ কিন্তু একচুৱেলি ইংলিছটো লিখিব লাগে এইটো যিটো অনুবাদ কৰা হৈছে একচুৱেলি সেই ইংলিছ টাৰ্মটোৱে অসমীয়াত লিখিব লাগে তোমালোকে ৰিলেশ্যনেল শব্দটোৱে তোমালোকে অসমীয়াত লিখি দিব পাৰা এনেদৰে ৰিলেশ্যনেল তেতিয়া বেছি ভাল হ'ব একচুৱেলি ৰিলেশ্যনেল ডাটা বেজ মডেল হৈছে ডাটা বেজ মডেলৰ আটাইতকৈ সচৰাচৰ প্ৰকাৰ ডাটা উপাদানবোৰ শাৰী আৰু স্তম্ভৰে গঠিত বিভিন্ন তালিকাত সংৰক্ষণ কৰা হয় অৰ্থাৎ ৰিলেশ্যনেল ডাটা বেজ মডেলবিলাকৰ আমাৰ ডাটা বোৰ কিহৰ ৰূপত ষ্ট'ৰ হৈ থাকে ৰৌজ আৰু কলমৰ ৰূপত আমাৰ ষ্ট'ৰ হৈ থাকে ছ' এই কুৱেশ্যনবোৰে আছিলে আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিলোঁ যে ইম্পৰ্টেণ্ট আৰু আশা কৰিব পাৰোঁ আমি আগন্তুক মেট্ৰিক পৰীক্ষাৰ বাবে আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'ৰ দ্বাৰা উপকৃত হৈছে বুলি তোমালোকৰ যদি কিবা সুধিবলগীয়া থাকে তোমালোকে কমেণ্ট ছেকশ্যনত মোক সুধিব পাৰা আৰু এই ছিৰিজৰ গোটেইবোৰ ভিডিঅ' যদি তোমালোকে চাই যোৱা তেতিয়াহ'লে জব ৰলো কিতাপখনৰ পৰা অবভিয়াছলি তোমালোকে গোটেইবোৰ কুৱেশ্যন তোমালোকৰ মেট্ৰিক পৰীক্ষাত তোমালোকৰ কমন পৰিব ছ' আহিম আকৌ পাৰ্ট থ্ৰী ভিডিঅ' লৈ আৰু কিছুমান ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰবোৰৰ সৈতে চ' আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ থেংক ইউ